নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজিৰ ভিডিঅ'টোত আপোনালোকক আমেৰিকাৰ বসন্ত উৎসৱৰ বিষয়ে জনাব ওলাইছোঁ। আমাৰ অসমত যেনেকৈ বসন্তকালত আমি বহাগ বিহু উদযাপন কৰোঁ, প্ৰায় ঠিক তেনেকৈ আমেৰিকাতো এইখিনি সময়ত স্প্ৰিং ফেষ্টিভেল অথবা ইষ্টাৰ উদযাপন কৰে। এতিয়া ধৰ্মীয় দৃষ্টিকোণৰ ফালৰ পৰা চাব গ'লে খ্ৰীষ্টান ধৰ্মৰ লোকসকলে ইষ্টাৰ উদযাপন কৰে, কাৰণ তেওঁলোকে বিশ্বাস কৰে যে যীশুখ্ৰীষ্টৰ মৃত্যুদণ্ডৰ পিছত তেওঁৰ আকৌ পুনৰ আৱিৰ্ভাৱ হৈছিল। শুক্ৰবাৰে তেওঁক ক্ৰুচবিদ্ধ কৰা হৈছিল, যাক গুড ফ্ৰাইডে বুলি জনা যায়। খ্ৰীষ্টান ধৰ্ম অনুসৰি তেওঁৰ মৃতদেহ ক্ৰুচবিদ্ধ কৰাৰ পিছত সমাধিস্থ কৰা হৈছিল, কিন্তু তিনিদিন পিছত বহুত মানুহে তেওঁক আকৌ দেখা বুলি দাবী কৰিছিল আৰু তেওঁৰ মৃতদেহ সমাধিৰ পৰা নোহোৱা হোৱাটো নিশ্চিত কৰা হৈছিল। এতিয়া ইষ্টাৰ আৰু বসন্ত উৎসৱ ইয়াত একেলগে উদযাপন কৰাৰ কাৰণ হৈছে বসন্তকালত শীতত মৰহি যোৱা গছৰ ডালত নতুনকৈ কুঁহিপাত আহে আৰু জীৱ জন্তুৰো নতুন পোৱালি জন্ম হয়। আনহাতে যীশুখ্ৰীষ্টৰ মৃত্যুৰ পিছতো তেওঁৰ আকৌ আৱিৰ্ভাৱ হৈছিল। সেইকাৰণে সাধাৰণতে বছৰ এইখিনি সময়ত অৰ্থাৎ ইষ্টাৰৰ লগত সংগতি ৰাখি বসন্ত উৎসৱ পালন কৰা হয়। স্প্ৰিং ফেষ্টিভেল অথবা ইষ্টাৰৰ প্ৰতীক হিচাপে শহাপহু আৰু কণীক গণ্য কৰা হয়, কাৰণ শ বছৰ আগৰ পৰাই শহাপহু কেৱল ইষ্টাৰকে নহয় বসন্তকালকো প্ৰতিনিধিত্ব কৰি আহিছে। শহাপহু উৰ্বৰতা আৰু নতুন জীৱনৰ প্ৰতীক হিচাপে পৰিচিত, কাৰণ শহাপহু অতি উৰ্বৰ প্ৰাণী আৰু বছৰত বহুতবাৰ পোৱালি জন্ম দিব পাৰে। আকৌ শহাপহুই সাধাৰণতে একেবাৰতে একেলগে বহু পোৱালি জন্ম দিয়ে, যাক নতুন জীৱনৰ প্ৰতীক হিচাপে মানা হয়। আনহাতে কণীয়েও পুনৰ্জনম আৰু উৰ্বৰতাৰ প্ৰতিনিধিত্ব কৰে, সেয়েহে ইষ্টাৰত কণীক এই উৎসৱৰ প্ৰতীক বুলিও ধৰা হয়। ইষ্টাৰত আমেৰিকাৰ মানুহে শহাপহু আৰু কণীক থিম হিচাপে ধৰি ঘৰবোৰ সজায় আৰু বছৰত এনেকুৱা ধৰণৰ চকলেট বিক্ৰী কৰা হয় য'ত শহাপহু অথবা কণীৰ আকাৰত চকলেটবোৰ থাকে। এয়া দেখিছেনে, এয়া হ'ল আমাৰ ওচৰত থকা এখন ছুপাৰ মাৰ্কেট য'ত এনেকুৱা ধৰণৰ কণী নাইবা শহাপহু আকাৰত চকলেটবোৰ বিক্ৰী কৰা হৈছে। এই দিনটোত খ্ৰীষ্টান ধৰ্মৰ লোকসকলে গীৰ্জাঘৰত গৈ প্ৰাৰ্থনা কৰে আৰু তাৰ পিছত পৰিয়াল আৰু বন্ধু বান্ধৱীসকলৰ লগত দুপৰীয়াৰ সাজ অথবা ৰাতিৰ আহাৰ গ্ৰহণ কৰে। আনহাতে সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে বিভিন্ন সংস্থা আৰু চাৰ্চবোৰে বিভিন্ন ধৰণৰ কাৰ্যকলাপ আয়োজন কৰে, যেনে হৈছে ইষ্টাৰ এগ হান্ট, য'ত প্লাষ্টিকৰ কণীৰ ভিতৰত চকলেট ভৰাই ডাঙৰ এখন ফিল্ডত কণীবোৰ লুকাই থয় অথবা ছটিয়াই থৈ দিয়ে। সৰু ল'ৰা ছোৱালীবোৰে কণীবোৰ বিচাৰি এনেকৈ নিজৰ নিজৰ বাস্কেটত ভৰাই থয়। আজি এপ্ৰিলৰ 9 তাৰিখ ৰবিবাৰ। আজি আমি ইষ্টাৰ চেলিব্ৰেট কৰিবৰ কাৰণে আমাৰ ঘৰৰ ওচৰত থকা গীৰ্জাঘৰ এখনলৈকে আহিছোঁ। সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে এই ফিল্ডখনত প্লাষ্টিকৰ কণীবোৰ ছটিয়াই থৈ দিয়া হৈছে আৰু চাওঁ হওক এই চাৰ্চখনত সৰু ল'ৰা ছোৱালীৰ কাৰণে ইষ্টাৰ কেনেকুৱাকৈ চেলিব্ৰেট কৰে। That's it. There's no candy or nothing in the eggs. Just get 12 and then come over here to my left and get your goodie bag. Inside one of those goodie bags is 3 certificates. One $50 gift card, one $75 gift card, and then this bad boy right here in my hands. So in a few minutes, we are getting ready to start. Remember, all you need is 12 eggs. We'll go here in a few
few minutes. Thank you. গতিকে ফিল্ডখনৰ পৰা 12টা প্লাষ্টিকৰ কণী লৈ আহিলে এওঁলোকে এটা আপোনাক বেগ দিব য'ত বিভিন্ন প্ৰকাৰৰ চকলেট থাকিব আৰু তাৰে মাজতে কোনোবা এটা বেগত $50, $75 নাইবা এই বাইকখন থাকিব এই চাৰ্জখনত এইখান কৰাৰ উপৰিও সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে বিভিন্ন ধৰণৰ এক্টিভিটিছবোৰৰো আয়োজন কৰা হৈছিলে এয়া দেখিছেনে এয়া বেলেগ বেলেগ টেবুলত বেলেগ বেলেগ ধৰণৰ এক্টিভিটিছবোৰ ৰাখি থোৱা হৈছে এইখিনি ঠাইত দুবছৰৰ তলৰ শিশুবোৰক খেলিবৰ কাৰণে ৰাখি থোৱা হৈছে এওঁলোকে সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে ফেচ পেইণ্টৰো আয়োজন কৰিছিলে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ধন্যবাদ